এটা বেগৰ পৰা উলাল দীঘল সোণৰ তাৰ। 44 লাখ টকাৰ সোণ ওলাইছে বেগটোৰ পৰা। কলম্বোৰ পৰা উভতি অহা পথত যাত্ৰীৰ বেগৰ পৰা ওলাল সোণৰ তাৰ। কেনেদৰে বেগটোত সোণ লুকুৱাই অনা হৈছিল চাওক আপুনিও। সোণৰ ওপৰত কলা ৰঙৰ তৰপ লগাই বেগটোৰ তাঁৰৰ ঠাইত অতি কৌশলেৰে গোপনে সোণ পাৰ কৰাৰ চেষ্টা চোৰাং ব্যৱসায়ীৰ। কিন্তু বিফল হল এই মিছন চেন্নাই বিমানবন্দৰত। কাষ্টম বিভাগে তন্ন তন্নকৈ তালাচী চলাই জব্দ কৰে যাত্ৰীৰ বেগটো আৰু ওলাই পৰে প্ৰায় 1 কিলো সোণ, যাৰ মূল্য 44 লাখতকৈও অধিক। ডালে ডালে যদি চোৰাং ব্যৱসায়ী, পাতে পাতে কাষ্টম বিভাগ। প্ৰতিদিনেই এনে ঘটনা পোহৰলৈ আহিছে। কেতিয়াবা জোতাৰ ভিতৰত, কেতিয়াবা শাৰীৰ মাজত, আৰু কেতিয়াবা চুলিৰ মাজত লুকুৱাই আনে সোণ, নতুবা বিদেশী টকা। ন ন কৌশলেৰে চোৰাং ব্যৱসায়ীৰ এই ঘটনা ধৰা পেলায় কাষ্টম বিভাগে। নিউজ ডেস্ক, টাইম 8।